আইন আদালতৰহে কথা এটো চৰকাৰে কাৰোবাৰ বিধায়ক পদ খাৰিজ কৰিব নোৱাৰে মন্ত্ৰী হবাই নোৱাৰে গতিকে আদালতে কৰিছে এটো কৰ্মফল অন্য একো নহয় কংগ্ৰেছক গণতন্ত্ৰৰ প্ৰতি ভাবুকি বুলি কৈছে আসলতে কংগ্ৰেছ হে গণতন্ত্ৰৰ প্ৰতি ভাবুকি কংগ্ৰেছে স্বাধীনতাৰ পিছত দীঘলীয়া সময় দেশখন শাসন কৰাৰ সুযোগ পাইছিল আজি গান্ধী পৰিয়ালেই দীঘলীয়া দিন ক্ষমতাত আছিল আৰু সেই সময়ছোৱাত যদি অপহাসন দুৰ্নীতি ভ্ৰষ্টাচাৰত কংগ্ৰেছ সংগঠিত বা কংগ্ৰেছে নকৰিলে জড়িত নহলে তেতিয়া হলে আজিৰ যেটো পৰিবেশ এনে পৰিবেশ হয়তো আমি নেদেখিলোহেতেন অন্য দেশৰ দৰে আমাৰ ৰাজ্য আৰু বহুত দূৰ আগুৱাই গ'ল এটা মই ভাবো যে আমাৰ অসমবাসীৰ কাৰণে এটা খুব আনন্দৰ বিষয় আপোনালোকে জানে যে মাননীয় মুখ্যমন্ত্ৰীৰ বিশেষ তৎপৰতাত ৰাজ্যখনৰ বাবে যিসকলে গৌৰৱ কঢ়িয়াই আনিছে যিসকল ব্যক্তি ৰাজ্যখনৰ সম্পদ আৰু আনচাং হিৰো সেই সকলক বিচাৰি উলিয়াই চৰকাৰে প্ৰতি বছৰে এনে ধৰণৰে বিভিন্ন ফিল্ডত যিসকলে সুনাম কঢ়িয়াবলৈ সক্ষম হৈছে বা জাতিটোৰ কাৰণে তেওঁলোকে বৰঙণি যোগাব পাৰিছে বিশেষকৈ কৃষি উদ্যোগ আৰু বিভিন্ন ক্ষেত্ৰত চিকিৎসা সেৱা অন্যান্য ক্ষেত্ৰত সেই সকলক সম্বৰ্ধনা জনোৱাৰ এই যেটো ব্যৱস্থা মাননীয় মুখ্যমন্ত্ৰীৰ তৎপৰতাত হৈছে এটো খুবেই ভাল হৈছে মই ভাবো যে অসমবাসীয়ে নিশ্চয় চৰকাৰৰ এনে কামক আইন আদালতৰহে কথা এটো চৰকাৰে কাৰোবাৰ বিধায়ক পদ খাৰিজ কৰিব নোৱাৰে মন্ত্ৰী হবাই নোৱাৰে গতিকে আদালতে কৰিছে এটো কৰ্মফল অন্য একো নহয় কংগ্ৰেছক গণতন্ত্ৰৰ প্ৰতি ভাবুকি বুলি কৈছে আসলতে কংগ্ৰেছ হে গণতন্ত্ৰৰ প্ৰতি ভাবুকি কংগ্ৰেছে স্বাধীনতাৰ পিছত দীঘলীয়া সময় দেশখন শাসন কৰাৰ সুযোগ পাইছিল আজি গান্ধী পৰিয়ালেই দীঘলীয়া দিন ক্ষমতাত আছিল আৰু সেই সময়ছোৱাত যদি অপহাসন দুৰ্নীতি ভ্ৰষ্টাচাৰত কংগ্ৰেছ সংগঠিত বা কংগ্ৰেছে নকৰিলে জড়িত নহলে তেতিয়া হলে আজিৰ যেটো পৰিবেশ এনে পৰিবেশ হয়তো আমি নেদেখিলোহেতেন অন্য দেশৰ দৰে আমাৰ ৰাজ্য আৰু বহুত দূৰ আগুৱাই গ'ল আইন আদালতৰহে কথা এটো চৰকাৰে কাৰোবাৰ বিধায়ক পদ খাৰিজ কৰিব নোৱাৰে মন্ত্ৰী হবাই নোৱাৰে গতিকে আদালতে কৰিছে এটো কৰ্মফল অন্য একো নহয় কংগ্ৰেছক গণতন্ত্ৰৰ প্ৰতি ভাবুকি বুলি কৈছে আসলতে কংগ্ৰেছ হে গণতন্ত্ৰৰ প্ৰতি ভাবুকি কংগ্ৰেছে স্বাধীনতাৰ পিছত দীঘলীয়া সময় দেশখন শাসন কৰাৰ সুযোগ পাইছিল আজি গান্ধী পৰিয়ালেই দীঘলীয়া দিন ক্ষমতাত আছিল আৰু সেই সময়ছোৱাত যদি অপহাসন দুৰ্নীতি ভ্ৰষ্টাচাৰত কংগ্ৰেছ সংগঠিত বা কংগ্ৰেছে নকৰিলে জড়িত নহলে তেতিয়া হলে আজিৰ যেটো পৰিবেশ এনে পৰিবেশ হয়তো আমি নেদেখিলোহেতেন অন্য দেশৰ দৰে আমাৰ ৰাজ্য আৰু বহুত দূৰ আগুৱাই গ'ল